নিশ্চয়কৈ নাজবিন, মাজত মাথো চাৰিটা দিন আৰু 30 আগষ্ট তাৰিখে মুকলি কৰা হ'ব মালিগাঁৱৰ উৰণীয়া সেতুখন। আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে, এতিয়া নিশা 11 বাজি গ'ল, এইখিনি মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যুদ্ধকালীন তৎপৰতা। যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলে এইখিনি মুহূৰ্ততো তেওঁলোকে ব্যস্ততা দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ, আৰু এইধৰণে নিশাও তেওঁলোকে ইয়াত কৰ্মৰত হৈ আছে। আৰু এই আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। পোনপ্ৰথমৰ বাবে গুৱাহাটী মহানগৰীত এনেকুৱা ধৰণৰ এখন উৰণীয়া সেতু নিৰ্মাণ কৰা হৈছে, যিখন উৰণীয়া সেতু স্মাৰ্ট চিটিৰ এক বিশেষ অংগ ৰূপে গুৱাহাটী মহানগৰীত নিৰ্মাণ কৰা হৈছে। আমি দেখুৱাইছোঁ, মোৰ সহযোগী ভিডিঅ'জনে জানু লস্কৰে দেখুৱাইছে, ৰামধেনুৰ সাতোটা ৰং ইয়াত উজ্জীৱিত হৈ উঠিছে, জিলিকি উঠিছে সাতোটা ৰং। খুব সুন্দৰকৈ এই যিখন উৰণীয়া সেতু, এই উৰণীয়া সেতুখন এই ধৰণে সজাই পৰাই তুলিবলৈ চেষ্টা কৰা হৈছে। সমান্তৰালভাৱে যিসমূহ লাইট ইয়াত ৰখা হৈছে, এই লাইট পোনপ্ৰথমৰ বাবে গুৱাহাটী মহানগৰীৰ উৰণীয়া সেতুত দিয়া হৈছে। নতুন ষ্টাইলৰ যি লাইট, এই ষ্টাইলৰ লাইট নতুনকৈ দিয়া হৈছে। এই ধৰণে গোটেই যিহেতু প্ৰায় 2.6 কিলোমিটাৰৰ এখন দৈৰ্ঘ্যৰ উৰণীয়া সেতু, মালিগাঁও উৰণীয়া সেতু খুব সুন্দৰকৈ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মাজত মাথো চাৰিটা দিন। আৰু চাৰিটা দিন পাছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই যিখন উৰণীয়া সেতুখন উদ্বোধন কৰিব। আৰু সমান্তৰালভাৱে আমি যিহেতু চৌদিশৰ পৰিৱেশটো দেখুৱাইছোঁ, নিশা হৈছে, নিশাও খুব যুদ্ধকালীন তৎপৰতাৰে তেওঁলোকে কাম কৰি আছে প্ৰতিগৰাকী কৰ্মীয়ে এই নিশা। আৰু আমি যিহেতু দেৱাল দেখুৱাম, দেৱালখন খুব সুন্দৰকৈ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। সমান্তৰালভাৱে যিসমূহ খুঁটা আছে, সেই খুঁটাসমূহত ভিন্ন ৰঙী ৰঙেৰে উজ্জীৱিত কৰি তোলা হৈছে। সমান্তৰালভাৱে যিহেতু তাত হস্ততাঁত বস্ত্ৰশিল্পৰ বা বনজ সম্পদ যিসমূহ আছে সেইসমূহৰ ছবি অংকন কৰা হৈছে, চিত্ৰশিল্পীসকলে অংকন কৰিছে। কিন্তু এটা কথা নাজবিন, যে এই যিসমূহ চিত্ৰ ইয়াত অংকন কৰা হৈছে, ৰঙীন কৰি তোলা হৈছে, ইয়াৰ আচলতে ভালকৈ ৰখাটো প্ৰতিগৰাকী সচেতন নাগৰিকৰে দৰকাৰ। আমি বিভিন্ন সময়ত গুৱাহাটী মহানগৰীত দেখিবলৈ পাওঁ যে অন্যান্য যিসমূহ উৰণীয়া সেতু আছে, সেই উৰণীয়া সেতুসমূহত একাংশ অসচেতন লোকে পিকাই নষ্ট কৰে। আচলতে আমাৰ সংবাদ মাধ্যমৰ এইটো দায়িত্ব, আমি আহ্বান জনাম যে প্ৰতিগৰাকী লোককে আমি আহ্বান জনাম যাতে কোনেও পিকাই পেলাই ইমান সুন্দৰ এখন উৰণীয়া সেতু নষ্ট নকৰে, সেয়া আমাৰ আহ্বান। আমি দেখুৱাইছোঁ, চাওক কি সুন্দৰকৈ আচলতে নানা ৰঙী ৰঙেৰে ৰঙীন হৈ পৰিছে সমগ্ৰ উৰণীয়া সেতুখন। গতিকে এই ধৰণে ধুনীয়াকৈ সজাই পৰাই তোলাৰ পিছত যদি কোনোবা অসচেতন লোকে পিকাই, আচলতে তেওঁলোকৰ কেনেকুৱা ধৰণৰ মানুহ সহজে অনুমান কৰিব পাৰি। আমি বিভিন্ন সময়ত দেখিছোঁ, যাতে আমি অনুৰোধ জনাম এইখন, যাতে এই যিখন উৰণীয়া সেতু, এই উৰণীয়া সেতুখন যাতে কোনো ধৰণৰ লেতেৰা নকৰে গুৱাহাটী মহানগৰবাসী, আৰু গুৱাহাটীলৈ অহা প্ৰতিগৰাকী নাগৰিকৰ এটা দায়িত্ব হ'ব যে ইমান সুন্দৰকৈ এখন উৰণীয়া সেতু নিৰ্মাণ কৰি দিছে চৰকাৰে। গতিকে উৰণীয়া সেতুখন ভালদৰে ৰখাটো প্ৰতিগৰাকী লোকৰে দায়িত্ব। যুদ্ধকালীন তৎপৰতা, মই পুনৰ কৈছোঁ, যুদ্ধকালীন তৎপৰতা অব্যাহত আছে, যিহেতু 30 আগষ্টত মুকলি কৰা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন পূৰ্বে তেওঁ ঘোষণা কৰিছে যে 30 আগষ্ট তাৰিখে ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব। বিশেষকৈ নামনি অসমৰ বা বিমানবন্দৰলৈ যিসকল লোক যায়, সেই লোকসকলে বিগত দুবছৰ চাৰি মাহ আচলতে নৰক যন্ত্ৰণা ভুগি আহিছিলে। যথেষ্ট তেওঁলোকে ট্ৰেফিক জাম পায় ইয়াৰ তলেৰে অহা লোকসকলে, আৰু এতিয়াৰে পৰা অৰ্থাৎ 30 আগষ্টৰ পৰা এই যি নৰক যন্ত্ৰণা, এই নৰক যন্ত্ৰণা নোহোৱা হ'ব। কিয়নো গুৱাহাটী মহানগৰীৰ আটাইতকৈ দৈৰ্ঘ্যৰ যিখন উৰণীয়া সেতু, মালিগাঁও উৰণীয়া সেতু, এই উৰণীয়া সেতুখন ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব। আৰু খুব সুন্দৰকৈ চাৰিটা যিহেতু ৰাস্তা, চাৰিটা ৰাস্তাৰে এই উৰণীয়া সেতুখন নিৰ্মাণ কৰা হৈছে, আৰু 4,20,00,000 টকা ব্যয় সাপেক্ষে এই যিখন উৰণীয়া সেতুখন নিৰ্মাণ কৰা হৈছে। মই পুনৰ কৈছোঁ যে এই যিসমূহ লাইট নতুনকৈ গুৱাহাটীত অনা হৈছে, এই ষ্ট্ৰিক লাইটসমূহ খুব সুন্দৰ, নতুন ষ্টাইলৰ ষ্ট্ৰিক লাইট। সমগ্ৰ ব্ৰিজখনত আচলতে এই ধৰণে নতুনকৈ অনা ষ্ট্ৰিক লাইট, সেই ষ্ট্ৰিক লাইটেৰে ভৰি পৰিছে। আৰু কিছুদিন অৰ্থাৎ আৰু মাজত চাৰিটা দিন পাছতেই সমগ্ৰ যি উৰণীয়া সেতু, এই উৰণীয়া সেতুখন যিসমূহ লাইট আছে, এই লাইট প্ৰতিটো লাইটে আচলতে জ্বলি উঠিব, আলোকসজ্জাৰে সজ্জিত হৈ পৰিব সমগ্ৰ উৰণীয়া সেতুখন। মই পুনৰ কৈছোঁ যে 2.6 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন
দীঘলীয়া উৰণীয়া সেতু আৰু এই উৰণীয়া সেতুখন মই পুনৰ কৈছো যে প্ৰতিগৰাকী সচেতন লোকৰ দায়িত্ব যে এই উৰণীয়া সেতুখন যি ধৰণে আচলতে উপহাৰ দিব চৰকাৰে সেই ধৰণে প্ৰতিজন প্ৰতিজন সচেতন নাগৰিকে ৰাখিব লাগিব প্ৰতিগৰাকী নাগৰিকে যাতে সেই ধৰণে ৰাখে ৰূপম ধন্যবাদ জ্ঞাপন কৰিছো 30 আগষ্ট আৰু মাত্ৰ 4টা দিন তাৰ পিছতে সমগ্ৰ অসমবাসীয়ে লাভ কৰিব এই উৰণীয়া সেতুখন আৰু এই উৰণীয়া সেতুৰ দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱালোঁ।